শ্রীমতী মঞ্জু গগৈ। স্বামীর নাম? শ্রী হয়ন গগৈ। ছোৱালীজনীর নাম আপনার? যে ঘটনা হল শ্রীমতী ডিম্পী গগৈ। কি হল কোকসন? ছোৱালীজনী এটা পেহাদুরও কয়, পেহাদুরও কয়, মরমও কয়, বস্তু একদম ধুনিয়াকে দিয়ে মেলে খায়। খাই মেলে এটা ছোৱালীজনীক মানে তামোল, বাপেকে তামোল ভাল পায়, তামোল ভাল পায়। এতিয়া তামোল খাবলৈ বুলি মাতিলে আৰু, মাতিলে তাৰপিছতে ছোৱালীজনী ভিতৰলৈ গ'ল নে কেনে গ'ল নাজানো, মুঠতে গ'ল। তাৰপিছতে এই অলপতে পিছতে এই বা এই ভাইটি এই ল'ৰাটোৱে বিচাৰি গ'ল, ল'ৰাটোৱে বিচাৰি গৈ ক'লে মা কেনে গ'ল বাই বোলে, এনে ক'লে। মই বোলো পেহাদুৰে মাতিলে। তাৰপিছতে ছোৱালী সেনেকৈ কৈ গ'ল, গ'লত তাৰপিছতে হেৰি গ'লত এই গৈ বায়েকক ভালকৈ নেপালে নে কিয়ে নেজানো আৰু। তাৰপিছতে মই অলপ দেৰি পিছত মই বোলো ছোৱালীজনী কেনে গ'ল বুলি কৈ বিচাৰি গ'লোঁ। বিচাৰি গ'লত তেতিয়া গৈ পিনে তাৰপিছতে ই ভঁৰালৰ ওপৰত উঠিছে, মই বিচাৰি পিনে তাৰপিছত ছোৱালীজনী মাতি আনিছোঁ, মাতি আনিছোঁ। তেতিয়া তাই মাতি আনি পিনে এনেকৈ গৈ ঘৰত থাকিলোঁ অলপ দেৰি। অলপ দেৰি থাকোঁতে মানে সেই ওচৰত বহাগী বুলি কয়, সিহঁতৰ ঘৰলৈ গ'ল। সিহঁতৰ ঘৰত গৈ পিনে তেতিয়া ছোৱালীজনীয়ে কৈ দিছে, মেলিছে, আৰু সিহঁতেও চাইছে, মেলিছে। ছালত তেতিয়া কৈছে বোলে এনেকুৱা নহয়। কোনে চালে? ছোৱালী মানে এই ভাড়া ঘৰ মানুহ ঘৰ চালে ছোৱালীজনী বোলে গোটেই চোলাটো তিতি গৈছে বুলি কৈছে। সিহঁতিয়ে চোলাটো তিতি গ'ল, মেলিলে। তাৰপিছতে মই কৈছোঁ চোলাটো মোৰ তিতা হয়, চোলাটো তিতিছে, মেলিছে। কিন্তু এতিয়া মই ভালকৈ এতিয়া ক'বও পৰা নাই মই কেনেকৈ কি কওঁ। কেতিয়া হ'ল ঘটনাটো? ঘটনাটো বৃহস্পতিবাৰে। কেইটা বজাত? বৃহস্পতিবাৰে গধূলি সময়ত ধান কৰিয়া ধান দাই আহিব সেই টাইমত। আপোনাৰ নামটো কওক? শ্ৰীমতী ৰিজুমণি কোঁৱৰ। আপুনি কি দেখিছিলে এই ছোৱালীজনী ডিম্পী? অঁ এই লৰাই লৰাই পাতি আছিলে, পাতি থাকোঁতে সেই লৰাই লৰাই পাতি থাকোঁতে আমি শুনিলোঁ। শুনি পিনে পেটটো বিষাইছে বিষাইছে ক'লে আৰু, কেলৈ পেটটো বিষাইছে বুলি কৈ চালোঁ, তাই মানুহো ধেৰ আছিলে, সিহঁতি দুটাই পাতি আছে আৰু দুটো পেটত উঠিছিলে, ইয়াৰ আগত কৰি আছে। এতিয়া আমি শুনিছোঁ কি দুটো পেটত উঠিছিলে, পেটটো বিষাইছে বিষাইছে কৈ আছে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ডিম্পী গগৈ। পেহা কি কৈছিলে? পেহা দুটোৱে আৰু কি কৈ কোন উঠিছিলে পেটত? ঘটনাটোৰ মানে মই আমাৰ এফালে মই গৈছিলোঁ, যাওঁতে মই গধূলি বুলি আহি পাইছোঁ, পাৰি থাকোঁতে হুলস্থুল লাগিছে, পিতাখন কোৱা কমা লাগিছে। যিজন মানুহ দুখী এতিয়া সেইজন নামটো কি? সেইজন মানে হিতেশ।